হেই পংকজ, পংকজ, হেই পংকজ, এইফালে ওলাই দে কচা। ক'ত সোমাই আছে? মাৰ তাক দেখাই নাই। আপনি অকলে উঠিছে, আমি দেখা নাই। মই অকলে উঠি আছো। তো অকলে উঠি থাকিলে নহব নহয়, মই আছো নহয়। হ'ব হ'ব, আৰু টান তামা মুখ হৈ গৈছে আকৌ। নিজা মানে এজনক ফুলটো দি ভাল পাব। দি ভাল পাব। নহয় এইডোখৰ এইখিনি এতিয়া উঠি যোৱাখিনি অলপ গ'লেও একো কথা নাই, পৰি গ'লেও টেনচন নাই নহয়। এবাৰ বান্ধিয়ে দিম বাৰু তেওঁ। Yeah.